নিখিলতে হরিশময় দাস নিধিমমতা সমস্ত পরমেশ্বর ঈশ্বর পরম কৃষ্ণ সচ্চিদানন্দ বিগ্রহ নাদি আজি গোবিন্দ সর্ব কারণ কারণ হে বাপাদ সমস্ত আজি এই বালক সমস্ত ভ্রমণত ভাগৱত লোৱাৰ বাবে নিৰ্দেশনা কৰা হৈছে। এয়া ধৰ্ম ধ্বজা উত্তোলনৰ কাৰণে প্ৰস্তুত হৈছে আৰু বাপ বৈষ্ণৱ লগতে আই মাতৃসকল ইয়াতে উপস্থিত আছে, নিশ্চয় দেখিছে। বর্তমান রায় আজি আমাৰ বোকাজান মিলন কৃষ্টি নামঘৰৰ চাৰিদিনীয়া ভাগৱত পাঠৰ কাৰ্যসূচী আৰম্ভ কৰা হৈছে। এই কাৰ্যসূচীৰ জৰিয়তে সমস্ত বোকাজানবাসী ৰাইজৰ লগতে গোটেই অসমবাসী তথা ভাৰতবৰ্ষৰ সকলোৰে ঘৰে ঘৰে উন্নতি হওক আৰু ইয়াত লাগি থকা সমস্ত জনৰে যেন দেহে দেহে থাকি পেলাই কাৰ্যভাষী আগবঢ়ায় এই প্ৰাৰ্থনা। লগতে প্ৰবাসত থকা আমাৰ ইয়াত স্থানীয় যিবিলাক ল'ৰা ছোৱালী আছে তেওঁলোকৰ যাতে বিচাৰি হয় তাৰ বাবে ভগৱান মহাপুৰুষে বাসুদেৱে জানে। কৃষ্ণ কৃষ্ণ হৰি এতিয়া বাতিগত জ্বলাই লওক। জৰিয়তে এই আমাৰ মিলন কৃষ্টি নামঘৰৰ সকলো মহিলাবৰ্গ তথা আমাৰ ভকতসকল এয়া আজি আমাৰ ভাগৱত পাঠ চাৰিদিনীয়া অনুষ্ঠিত হৈছে। আজি আমাৰ নামঘৰখন কাৰ্যসূচী কৰা হৈছে আৰু যিসকলে এই নামঘৰটো প্ৰতিষ্ঠা কৰিলে তেওঁলোকৰ নিখিলতে হৰিশময় দাস নিধিমমতা সমস্ত পৰমেশ্বৰ ঈশ্বৰ পৰম কৃষ্ণ সচ্চিদানন্দ বিগ্ৰহ নাদি আজি গোবিন্দ সৰ্ব কাৰণ কাৰণ হে বাপাদ সমস্ত আজি এই বালক সমস্ত এই ভাগৱত ভ্ৰমণত ভাগৱত লোৱাৰ বাবে নিৰ্দেশনা কৰা হৈছে। গতিকে দ্বাৰা সমস্ত অনেক অপৰাধ হ'ব পাৰে, সমস্তখিনি অপৰাধ মাৰ্জনা কৰি দ্বাৰা সমস্ত প্ৰতি যেন কৃপা কৰে। কৃষ্ণ হৰি Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn.
সত্যম চরণম দেবহরি ধর্ম পদোদিত বৈদ্য বহু নির্মম চরণম সুবেদন বাস্তব বস্তু শিবদতা প্রত্যয়ুতম শ্রীমদ ভাগবতে মহামুনি চিত্তে কিংবা পরোশ্বম অদ্বৈত পৃথিবী সুযোগী তৎক্ষণা নিগম কল্পতরু কলিতম পলাহুক মুখদবিত সংযুত শ্রীমদ ভাগবত রসমলয়া মুহুর টিকা ভবে বাবুকা হরে রাম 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 শ্রীমদ রসক ভবে বাবুকা হরে রাম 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 অরুণ শরণ লইতে স্মরণ কৈত পাইব কৃষ্ণ কথা হে প্রভু দামোদর এতে কুশল অরুণ জোপাবে আমি তোমার শরণ শীতল স্বরূপ নিব মুখত নাম কৃষ্ণ প্রাণ দিয়া রাম ডাকে বোলা রাম কৃষ্ণ কৃষ্ণ মণিৰ ধমৰ মাধৱ বান্ধৱ ভূতিক নকৰা ভ্ৰম তোমাৰ শৰণ পংকজে হওক ইয়েখনে মাক তোমাৰে দেৱংগ যত বিবয়ামী তুমি মোৰ নিজ স্বামী ও প্ৰভু দামোদৰ কুসুর করু তদ পাও তোমার শরণ চিত্তে নসারুক